নমস্কাৰ মোৰ চেনেল মাজনীজ কিচেনলৈ আপোনালোকক আদৰণি জনাইছো আজি মই বনাম চিকেন কিমা পৰঠা মোৰ ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগে তেতিয়াহলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু জৰুৰ বেল আইকন প্ৰেছ কৰিব যাতে মোৰ নতুন নতুন ৰেচিপিৰ আপডেট আপোনালোকে পাই থাকে চিকেন কিমা পৰঠা বনাবৰ কাৰণে মই লৈছো 350 গ্ৰাম চিকেন কিমা দুটা ডাঙৰ চাই পিয়াজ সৰু সৰুকে কাটি লৈছো দুটা কেঁচা জলকীয়া সৰু সৰুকে কাটি লৈছো 1 টিস্পুন হালধি 1 টিস্পুন জিৰা ধনিয়া মিক্স half teaspoon red chili powder 1 teaspoon biryani masala 1 tablespoon refined oil আৰু নিমখ আটা জনহুৰি এতিয়া এইখিনি মই ভালদৰে মিক্স কৰিম কিমাখিনি ভালদৰে মিক্স হৈ গৈছে এতিয়া মই এইখিনি ফ্ৰাই কৰি লম কিমাখিনি ফ্ৰাই কৰিব কাৰণে মই এখন ফ্ৰাইং পেনত তেল দি গেছত উঠাই দিছো তেলখিনি গৰম হৈ গৈছে এতিয়া মই ইয়াত কিমাখিনি দি দিম এটা মই গ্যাসটো মিডিয়াম কৰি পেলাই ফ্ৰাই কৰিম এতিয়া মই গ্যাসটো সিম কৰি দিছো আৰু 5 মিনিটৰ কাৰণে ঢাকি থম এখিনি যাতে ভালকে বইল হয় কিমাখিনি আমাৰ কিমাখিনি মোটামুটি হিজিলে মই আকৌ 5 মিনিটৰ কাৰণে মিডিয়াম ফ্লেমত কৰি ঢাকি দিম আমাৰ কিমা ফিলিংখিনি হৈ গৈছে এতিয়া মই গ্যাস অফ কৰি দিম আৰু এইখিনি ঠাণ্ডা হ'বলৈ নমাই থম এতিয়া পৰঠাৰ ডো বনাবৰ কাৰণে মই 1.5 কাপ আটা লৈছো one tablespoon refined oil আটা জনহুৰি নিমখ লৈছো এতিয়া মই এইখিনি ভালকে মিক্স কৰি মুঠি লম ডোটো ভালকে মোঠা হৈ গৈছে এতিয়া এটো 10 মিনিটৰ কাৰণে মই থৈ দিম এতিয়া মই পৰঠাটোত ফিলিংখিনি ভৰাই বেলি লম
প্ৰথমে মই সৰু সৰু বল বনাই লম ইমানটো সাইজত বনাই লৈছো পৰঠাখন বেলা হৈ গৈছে এতিয়া মই বাকি পৰঠাখিনিও এনেকৈ বেলি লম আমাৰ পৰঠাখিনি বেলা হৈ গৈছে এতিয়া এইখিনি মই ভাজি লম আমাৰ কিমা পৰঠা হৈ গৈছে এতিয়া মই এনেকৈ বাকি কিখন পৰঠাও বনাই লম আমাৰ চিকেন কিমা পৰঠা ৰেডি মই দৈৰ লগত সাৰ্ভ কৰিছো
মোৰ এই ৰেচিপি আৰু ভিডিঅ' যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে লাইক কৰক, শ্বেয়াৰ কৰক আৰু প্লিজ কমেণ্ট কৰিবলৈ নাপাহৰিব।